নমস্কাৰ খবৰ লাইফৰ সমূহ দৰ্শকক স্বাগতম জনাই ষ্টুডিঅ'ত মই পূজা মধ্যযুগৰ বৰ অসমৰ প্ৰথমজন চাওফা তথা টাই ৰাজ্যৰ মাওচাং বংশীয় চুফৈদৰ ৰাজকোঁৱৰ আৰু আহোম ৰাজ্যৰ প্ৰতিষ্ঠাপক চাওলুং চুকাফা দিৱসটো বৃহস্পতিবাৰে সমগ্ৰ ৰাজ্যতে অসম দিৱস হিচাপে উদযাপন কৰা হয় চাওঁ আহক আমাৰ এক প্ৰতিবেদন সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি সাতৰাজ সামৰি একৰাজ কৰি বৃহত্তৰ অসমীয়া জাতি গঠন কৰা প্ৰথমজন আহোম ৰজা স্বৰ্গদেউ চাওলুং চুকাফাক আজিৰ দিনটোত সোঁৱৰণ কৰি চুকাফা দিৱস উদযাপন কৰিলে শিৱসাগৰতো শিৱসাগৰ নগৰৰ সমীপৰ দৰিকা দলঙৰ কাষত চুকাফা ন্যাস সমিতিৰ উদ্যোগত উদযাপন কৰা হ'ল চুকাফা দিৱসৰ কাৰ্যসূচী মহামতি চাওলুং চুকাফাৰ আজিৰ পবিত্ৰ স্মৃতি দিৱসত আমি সকলোৱে চুকাফা দিৱস হিচাপে উদযাপন কৰিছোঁ গতিকে এই পবিত্ৰ দিনত মই সমগ্ৰ অসমবাসী ৰাইজক এটা বিনম্ৰতাৰে অনুৰোধ জনাম আৰু খুব আন্তৰিকতাৰে এটা কথা আমি অনুৰোধ জনাম যে চুকাফাই যিখন বৰ অসমৰ সপোন দেখিছিল সেই বৰ অসমখন আমি ধৰি ৰাখিব লাগিব চুকাফাই যি নীতি আৰু আদৰ্শৰে যি বিশ্বাস যি বন্ধুত্বপূৰ্ণ ভাৱ আৰু মৰমেৰে অসমীয়া জাতিটো গঠন কৰিছিল সেই মৰম আৰু বিশ্বাসেৰে অসমীয়া জাতিটো পুনৰ গঠন কৰাৰ কাৰণে আমি প্ৰয়াস কৰিব লাগিব যদি আমি মৰম আৰু বিশ্বাসে যদি অসমীয়া জাতিটো গঠন কৰাৰ প্ৰয়াস নকৰোঁ তেতিয়া চুকাফাই দেখা বৰ অসমৰ সেই সপোনটো আধাৰ হৈ ৰ'ব আৰু আজিয়েই তেখেতৰ পবিত্ৰ স্মৃতিত আমি সকলোৱে আমি ঐক্যবদ্ধ হ'ব লাগিব আমি সকলোৱে অংগীকাৰবদ্ধ হ'ব লাগিব যে অসমীয়া জাতিটো একত্ৰীকৰণৰ ক্ষেত্ৰত চুকাফাই যি নীতি আৰু আদৰ্শ দেখুৱাই থৈ গৈছে সেই নীতি আৰু আদৰ্শ আমি পুনৰ অসমীয়া জাতিটো গঢ়ি ৰখাৰ এটা পণ আজি চুকাফা দিৱসত ল'ব লাগিব তেজপুৰৰ চুকাফা ভৱনত বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হয় অসম দিৱস অসম দিৱসৰ লগত সংগতি ৰাখি তেজপুৰ চুকাফা ভৱনৰ চুকাফাৰ প্ৰতিমূৰ্তি উন্মোচন কৰে তেজপুৰৰ বিধায়ক পৃথ্বীৰাজ ৰাভাই সমগ্ৰ অসমতে চাওলুং চুকাফা তেখেতৰ দিৱস উদযাপন কৰা হৈছে ঠিক তেজপুৰতো আজি এই সমন্বয় ক্ষেত্ৰত চুকাফা সমন্বয় ক্ষেত্ৰত এটি প্ৰতিমূৰ্তি উন্মোচন কৰা হ'ল এইজনা মহান স্বৰ্গদেউ এই মহান ব্যক্তিজনে সুদূৰ চীন দেশ বাৰ্মাদেশ আৰু থাইলেণ্ডৰ সেই অঞ্চলৰ পৰা আহি যেতিয়া পাটকাই পাৰ হৈ অসম ভূমিত প্ৰৱেশ কৰিছিল অসম ভূমিত প্ৰৱেশ কৰিয়ে তেওঁ পাটকাই পাৰ হৈ এঠাইত আহি তেখেতে কোঠ মাৰিছিল এই কোঠ মৰা জেগাখনে হৈছে চৰাইদেউ এই চৰাইদেউৰ আহোমসকলে এই চৰাইদেউ চৰাইদয় উজ্জ্বল নগৰৰ পাহাৰ বুলি কোৱা হয় এই উজ্জ্বল নগৰৰ পাহাৰ চৰাইদেউতে বা চৰাইদেউতে তেখেতসকল ৰাজধানী পাতি পিছৰ পৰ্যায়ত তেখেতে ৰাজধানী পাতিলে গড়গাঁৱত তাৰ পিছৰ পৰ্যায়ত ৰাজধানী গ'ল ৰংপুৰত আৰু সেইখিনি সময়তে এইজনা স্বৰ্গদেৱে সমগ্ৰ অসমৰ জাতি জনগোষ্ঠীক একত্ৰিত কৰি বৰ অসম গঢ়াত এটা বিৰাট ডাঙৰ ভূমিকা গ্ৰহণ কৰিছিল আৰু সেই ভূমিকা গ্ৰহণ কৰাৰ কাৰণেই আজি আমি বৰ অসমখন পাইছোঁ প্ৰতিটো জাতি জনগোষ্ঠী বিভিন্ন সম্প্ৰদায়ৰ লোকে আজি অসমীয়া বুলি গৌৰৱ কৰিবলৈ আমি সমৰ্থ হৈছোঁ বিভিন্ন ভাষাক লগ লগাই তেখেতে এটা নতুন ভাষাৰ সৃষ্টি কৰিছিল যি ভাষা আজি আমি ব্যৱহাৰ কৰি আছোঁ এই ভাষাটোৱে অসমীয়া ভাষা এই অসমীয়া ভাষাটোক ব্যৱহাৰ কৰিব যাওঁতে আমি পিছৰ পৰ্যায়ত সংস্কৃতায়ন হৈছে তাৰ আগতে যি অসমীয়া ভাষা আমি ব্যৱহাৰ কৰিছিলোঁ এই অসমীয়া ভাষাটো বিভিন্ন জাতি জনগোষ্ঠীৰ পৰা বিভিন্ন শব্দ কাঢ়ি আনি সেই সময়তেই অসমীয়া ভাষাৰ সৃষ্টি কৰা হৈছিল গতিকে এইজনা মহান ব্যক্তিৰ আজি দিৱস পতা হৈছে যাক অসম দিৱস বুলি আমি পালন কৰিছোঁ সমগ্ৰ অসমতে আজি তেখেতৰ এটি প্ৰতিমূৰ্তি আমি তেজপুৰৰ এই চাওলুং চুকাফাৰ এই সমন্বয় ক্ষেত্ৰত আমি আজি উদ্বোধন কৰিছোঁ আৰু কৈছোঁ যে এই যিখন ক্ষেত্ৰ আছে তেজপুৰত এই ক্ষেত্ৰখনত আমি এখন মিউজিয়াম বনাব লাগে সংগ্ৰহালয় বনাব লাগে যি সংগ্ৰহালয়ত আহোমসকলৰ বিভিন্ন সা সঁজুলি অসমৰ বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন জনগোষ্ঠীৰ সা সঁজুলি যেনে তাঁতশালৰ সা সঁজুলি মাছ মৰা সা সঁজুলি খেতি কৰাৰ সা সঁজুলি গান বাজনাৰ বাদ্যযন্ত্ৰৰ সা সঁজুলি যিমান আছে আমি ইয়াত আমি ৰাখিব লাগে সংগ্ৰহ কৰিব লাগে আৰু সংগ্ৰহ কৰি ভৱিষ্যতে এই সমন্বয় ক্ষেত্ৰত আহি দেশী বিদেশী পৰ্যটকে যাতে ইয়াত আহি অধ্যয়ন কৰিব পাৰে গৱেষণা কৰিব পাৰে এইটোৱে মোৰ এটা অনুৰোধ আৰু মই সকলো আহোম সম্প্ৰদায়ৰ লোকক অনুৰোধ কৰিম যিসকলৰ নিজৰ নিজৰ অঙহী বঙহী শিৱসাগৰ ডিব্ৰুগড় তিনিচুকীয়া বিভিন্ন অঞ্চলত আছে লখিমপুৰ আনকি আমাৰ গহপুৰ অঞ্চলতো চতিয়া অঞ্চলতো সেইসকলে যাতে তেওঁৰ ঘৰত কিবা সামগ্ৰী আছে পুৰণি সামগ্ৰী আনি পেলাই ইয়াত জমা দিয়ে আৰু তাৰ পৰা এখন সৰুৰ পৰা ডাঙৰ এটা সংগ্ৰহালয় আমি আৰম্ভ কৰিব পাৰিম প্ৰথম অৱস্থাত সৰু হৈ থাকিব তাৰপিছত দেখিব লাহে লাহে এই সংগ্ৰহালয় এটা বৃহৎ সংগ্ৰহালয় হৈছে গতিকে মই সকলোকে অনুৰোধ কৰিছোঁ আমি সকলো জাতি জনগোষ্ঠী আমি সদায় অসমৰ অসমীয়া হৈ থাকোঁ বিভিন্ন জাতি জনগোষ্ঠীয়ে অসমৰ হৈ কাম কৰি যাব শিৱসাগৰৰ পৰা মণি গগৈ আৰু তেজপুৰৰ পৰা পল্লৱী বৰাৰ ৰিপৰ্ট খবৰ লাইভ